এই মুহূৰ্তত মই উপস্থিত আছোঁ মৰাণৰ সমীপৰ অফুলীয়া গাঁৱত। আজি আমি ND24 দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ মৃদুল হাজৰিকা নামৰ যিজন ব্যক্তিৰ হাতৰ পৰশত এই যি পেলনীয়া বাঁহৰ মূঢ়াই খুব সুন্দৰকৈ তেওঁ পশু পক্ষী সমান্তৰালকৈ বিভিন্ন মুখা তেওঁ ইয়াত নিৰ্মাণ কৰিছে। এই মুহূৰ্তত আমি ND24 দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ। বহু যিহেতু আৰ্থিকভাৱে কিছু সমস্যাৰ সন্মুখীন হ'লেও কিন্তু তেওঁৰ যি প্ৰতিভা, এই প্ৰতিভা এনেধৰণে তেওঁ বিকাশ ঘটাইছে। বিভিন্ন খুব সুন্দৰকৈ তেওঁলোকে বাঁহৰ মূঢ়া আৰু যি মুখা তেওঁ ইয়াত নিৰ্মাণ কৰিছে আমি কথা পাতিম, কিন্তু তাৰ পূৰ্বে আমি যি পৰিৱেশ সেই পৰিৱেশটো আমি দেখুৱাব বিচাৰিছোঁ। এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে মৃদুল হাজৰিকা ডাঙৰীয়া, তেখেতৰ পৰা আমি কিছু কথা জানিব বিচাৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কেতিয়াৰ পৰা আপুনি কৰি? নমস্কাৰ, মই প্ৰায় 2000 চনৰ পৰা মই এইবোৰ কুটিশিল্পৰ লগত জড়িত লাগি আছোঁ। তেনেকৈ এই ওচৰ চুবুৰীয়া ল'ৰাসকলো মোৰ লগত আহি মেলি দুই এটা শিকে, এনেকুৱা কামত মানে ব্যস্ত হৈ থাকে সেই ল'ৰাবোৰ। কি কি নিৰ্মাণ কৰিছে আপুনি? মই তেনেকৈ বিহু ছিজনত গগনা, কাকৈ ফুনি আদি কৰি মানে তেনেকুৱা সামগ্ৰী, শৰাই, কাঠৰ শৰাই বনাই মেলি বিক্ৰী কৰোঁ। আৰু প্ৰায় মই এজন কাঠমিস্ত্ৰী হয়, কাঠৰ কামো লাগোঁ, ফাৰ্নিচাৰ কাম, বিয়া চিয়া আহিলে মানে বিয়াৰ সামগ্ৰীবোৰ বনাওঁ, তেনেকুৱা বনাওঁ। আৰু বাকী যেতিয়া মানে সময় পাওঁ, আজৰি পাওঁ, তেতিয়াহে এইবোৰ কামত মই ব্যস্ত হৈ থাকোঁ। কি কি নিৰ্মাণ কৰিছে এতিয়া? এতিয়া এইবোৰ বান্দৰ মানুহ তেনেকুৱা নিৰ্মাণ কৰিছোঁ, কি বোলে, আৰু ঘৰিয়াল, হাতী, শহাপহু, তেনেকুৱাকৈ বিভিন্ন ধৰণৰ কি বোলে আপোনাৰ জাৰ, চাহ খোৱা কাপ, এইবোৰ বিক্ৰী কৰে নেকি? এইবোৰ মানে আহে কেতিয়াবা কাষ্টমাৰ আহে, দোকানতে সজাই ৰাখোঁ। মোৰ সৰু মোৰ দোকান এখন আছে, দোকানৰ পৰা মানে বিক্ৰী, দুই এপদ বিক্ৰী হৈ থাকে আৰু। আৰ্থিকভাৱে কেনেধৰণৰ সমস্যা হয় যিহেতু আপোনালোকে নিৰ্মাণ কৰোঁতে এটা অৰ্থ প্ৰয়োজন হয়? কি তাৰমানে কি হ'ল, এতিয়া মই ফাৰ্নিচাৰ কেলে মানে কাঠৰ সামগ্ৰী কামত কেলে ব্যস্ত হৈ থাকোঁ, ঘৰখন চলিব লাগে। তো তাৰ উপৰি ইয়াৰ আকৌ হেৰি কি বোলে আঠা আৰু ৰঙৰ প্ৰয়োজন, তো তেনেকুৱাবোৰ কৰিবলৈ আনিবলৈ মোৰ অলপ অসুবিধা হয়। তো সেইকাৰণে সেই ডাঙৰ কামখিনি কৰিলেহে মই এইবোৰ সৰু কামখিনি কৰিবৰ কাৰণে মোৰ অসুবিধা হয় আৰু। শেহতীয়াকৈ আমি গম পাইছোঁ যে অসম বুকৰ প্ৰেকত আপুনি যোগাযোগ কৰিছে। হয়, অসম বুক এণ্ড ৰেকৰ্ডত যোগাযোগ কৰিছোঁ। এই আমাৰ মানে জোনাক আৰ্ট একাডেমী বুলি এখন হেৰি আছে, অনুষ্ঠান এখন আছে, সেই তেখেতৰ কি বোলে প্ৰশিক্ষক সেই মৌচুম সোণোৱালৰ যোগেদি মানে মই এতিয়া যোগাযোগ কৰি আছোঁ। হয়, ধন্যবাদ জনাইছোঁ। আৰু গাঁৱৰ ইয়াত মহিলাসকল আহিছে, আমি দেখিছোঁ, আমি কথা পাতিবলৈ চেষ্টা কৰিম। খুব সুন্দৰকৈ তেওঁলোকে এই যি সামগ্ৰীবোৰ নিৰ্মাণ কৰিছে। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব বিচাৰিব? আপোনালোকৰ গাঁৱত এজন খুব সুন্দৰকৈ এই সামগ্ৰী নিৰ্মাণ কৰিছে, ভাল লাগিছে। তেওঁ এইবিলাকত আগবাঢ়ি গৈছে আৰু বাকীবিলাককো প্ৰেৰণা যোগাইছে, ধৰি লওক ওচৰৰ যুৱক যুৱতীসকলকো তেওঁ প্ৰেৰণা যোগাইছে। আৰু এইবিলাক ভাল লাগিছে, তেওঁ ইমান কামৰ মাজতো যে এইবিলাক বনায়, তেওঁ আগ্ৰহ দেখি আমি বহুত ভাল লাগিছে। কি কি সামগ্ৰী নিৰ্মাণ কৰিছে ইয়াত? গড়, ভালুক, কাপ, প্লেট আৰু কাছ, মাছ, মানুহৰ মূৰ্তি, জাৰ, বিভিন্ন ধৰণৰ বস্তু তেওঁ বনাইছে। হয়, ধন্যবাদ জনাইছোঁ। পুনৰ মই যি সামগ্ৰিক পৰিৱেশটো, ইয়াৰ যিবোৰ সামগ্ৰী আছে, সেই সামগ্ৰীসমূহ মই মোৰ সতীৰ্থক দেখুৱাবৰ বাবে অনুৰোধ জনাইছোঁ। আৰু এনেধৰণে খুব সুন্দৰকৈ পশু পক্ষী আৰু যি মুখা তেওঁ নিৰ্মাণ কৰিছে। আচলতে গ্ৰামাঞ্চলৰ ঠাই তথাপিতো ব্যস্ততাৰ মাজতো সময় উলিয়াই এনেধৰণে এই সামগ্ৰীসমূহ তেওঁ নিৰ্মাণ কৰিছে। মোৰ সৈতে আৰু এজন ব্যক্তি আছে, আমি তেখেতৰ পৰা জানিব বিচাৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব বিচাৰিছোঁ ইমান সুন্দৰকৈ এখেতে নিৰ্মাণ কৰিছে? পোনপ্ৰথমে মই মৃদুল হাজৰিকাক ধন্যবাদ জনাইছোঁ। আৰু গাঁৱৰ ভূঞে যিসকল আমাৰ প্ৰতিভাসমূহ তেওঁলোকে আছে কিন্তু আগবাঢ়িব পৰা নাই, তেওঁলোকৰ যি আৰ্থিক অসুবিধা হোৱাৰ উপৰি তেওঁলোকক আমি কেনেদৰে আমি আগবঢ়াই নিব পাৰোঁ, তাৰ আমি অসম বোৰ ৰেকৰ্ডে যি আমাক এটা দায়িত্বভাৰ যি দি থৈ গ'ল, আৰু সেই গতিকে আজি ডিব্ৰুগড় জিলাৰ যিমানখিনি গাঁও ভূঞে আমাৰ ভিতৰুৱা অঞ্চলৰ যিখিনি আছে সেইসমূহ আমি প্ৰতিভাসমূহ আগবঢ়াই নিবৰ কাৰণে মই আজি মোৰ মৰমৰ এজন ককাইদেউ, নিজৰ দাদা বুলি ভাবি, তেওঁলোকে যি ইমান সুন্দৰ বাঁহৰ পৰা বিভিন্ন ধৰণৰ চৰাই চিকটি, হাতী, গড়, ভালুক যিখিনি বনাইছে মই নথৈ আনন্দিত হৈছোঁ। আৰু লগতে মই অসম বৰেকত যোগাযোগ কৰিলোঁ, এনেকুৱা ধৰণৰ আজিলৈকে বস্তুটো বনোৱা নাই, আপোনালোকৰ নামটো লিপিবদ্ধ কৰিব পাৰিম নেকি? সেই গতিকে তেওঁলোকৰ যোগাযোগ কৰিলোঁ, তেওঁলোকে ক'লে নিশ্চয় পাৰিবা বুলি ক'লে। আৰু সেই গতিকে তেওঁলোকৰ যিখিনি কৰণীয়, যি
হাতৰ কাম যিখিনি কৰিব সেই কৰাৰ মানে ভিডিঅ' এটা মানে ফুটেজ আমাক প্ৰেৰণ কৰিব দিছে, কাৰণ প্ৰায় দুঘণ্টা বা তিনি ঘণ্টাৰ ভিতৰত সম্পূৰ্ণ ভিডিঅ'টো হেক কৰিব লাগিব। তাৰপিছতো যদি তিনি ঘণ্টা যদি ওপৰ হৈ যায় সেই ৰেকৰ্ডটো আমাৰ নহ'ব। সেই গতিকে ভাবিছোঁ মই সেই ককাইদসকলক ক'লোঁ, সকলোখিনি কথা অৱগত কৰাৰ পিছত আমি পৰৱৰ্তী যি কাৰ্যসূচী আছে সেইখিনি আমি আগবঢ়াই নিম বুলি, আৰু লগতে আমাৰ এইজন ঔফুলীয়া গাঁৱৰ যিজন ব্যক্তি আৰ্থিক দিশত অসুবিধা হৈছে যদিও তেখেতৰ পৰা আমি মই জনা আয়ত্তাকাৰী অধ্যক্ষ মহোদয় ফলৰ পৰা মই যিমানখিনি পাৰোঁ নিজৰ হাতৰ প্ৰচেষ্টাটো অব্যাহত ৰাখিম। হয়, ধন্যবাদ জনাইছোঁ। আৰু এনেধৰণে এই যিজন মৃদুল হাজৰিকা ঔফুলীয়া গাঁৱৰ, তেখেতৰ আচলতে খুব সুন্দৰকৈ তেওঁ এই কুটিশিল্পৰ দ্বাৰা তেওঁ এই পশু পক্ষীসমূহ নিৰ্মাণ কৰিছে, আৰু আমিও ND24 তৰফৰ পৰা আশা কৰিম তেওঁ যাতে আৰু আগুৱাই যায় আৰু অসম বুক অফ ৰেকৰ্ডত যিহেতু তেওঁ নাম অন্তৰ্ভুক্ত কৰা যি প্ৰয়াস কৰিছে তাৰ সফল হয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।